দেশ আমি চিনি পাওঁ ইয়াৰে ৰজাৰে বাৰী কোঁৱৰৰ সাধু কথা আমি যুগ যুগ ধৰি নতুন গঢ়েৰে গঢ়িছোঁ তেজী মদামৰি ভোগজৰা হয় ৰাজকোঁৱৰৰ সোণৰ কাঠিত পাতালপুৰীৰ ৰাজকুঁৱৰীৰ টোপনি ভাগে ওপৰত কাৰ পাখিৰ শব্দ কলৰ ড্ৰেগন দাঁতৰ শালত চিলনীৰ যি চক খাই মাথো চক খাওঁ জানিছিলোঁ জানো এইখন মৰা দেশ এয়া নৈৰ পাৰ হাউদৰ ডিঙা বেহালৈ অবুজ কেতেকী হয় এলাগী ৰাণীৰ চকু পানী সৰে ডাইনী বুঢ়ীৰ হাতত কিমান ৰজাৰ পুতেক মৰে এই নৈৰ পাৰ শামুকৰ খোলা ৰ'দত জিলিকি চকুত পিয়াহ লগাই পানী ক'ত পানী ক'ত সেউজীয়া পাৰৰ ধাননি কাগজৰ পোকে খাই গ'ল নেকি কবিতাৰ সেই ৰং লুইত শুকান লুইতত পানী নাই পাত কোৱাবোৰ পাতালৰ বিষ অহা বাট এটোপা পানী বিলৰ শুকান বোকাৰ মাজত শুকান মাছৰ কাঁইটত লাগি ওলাই আমাৰি লুণীয়া তেজ পানী ক'ত পানী পাতালৰ পানী আকাশৰ পানী নগা পাহাৰৰ টিঙৰ সিপাৰে মেঘ জানো সেয়া চিয়াঁহীৰে ক'লা ব্লটিং কাগজ পানী ক'ত পানী নাই চাকিনা তোমাৰ জিভাৰ ৰসেৰে কিমান জীয়াই ৰাখিবা ইতিহাস জোৰা কাৰবালা মৰু প্ৰান্তৰ তেজ ঘড়ীটোৰ ৰঙা তেজবোৰ পৰি পৰি শেষ হ'ল লীলাৰ ডিঙিৰ মণি সৰি পৰি বীজ গণিতৰ সৃষ্টি হয় কিন্তু সময় নৰয় কমলা কুঁৱৰী জগৰৰ সপোন মিছানে পানী ক'ত পানী কিমান হ'ল শংকৰদেৱ নাই সময়ো যে নাই আমাকেই কোৱা পানী বা কিমানেই হ'ল কমলা কুঁৱৰী বুঢ়ী গ'ল আৰু ইতিহাস জুৰি পৰি ৰ'ল মাথো শুকান হাড়ৰ সিজুকাইতৰ দেশ মৰা পৃথিৱীৰ দেশ হাউদৰ নাও তথাপি চলিছে হাউদৰ নাও খৰাং মাটিতো চলে পানীৰ পিয়াহ হাউদৰ নাই মাথোন সোণৰ পিয়াহ পানী দিম বুলি আমাৰ চৰাতে গাত খানি খানি সোণ বিচাৰোঁতে হাউদে কেৱল পালে হেজাৰ হেজাৰ ফুল কোঁৱৰৰ মণি কোঁৱৰৰ লাও খোলা আৰু জকা আমি তাত এটা পুৰণি সাধুকে শুনো শুকান বালিত শুকান বোকাত সিহঁতে উচুপি কান্দে আছিলোঁ ৰজাৰ পুতাই টপত বালিত পৰি কান্দো আজি আৰু বা কি বিলৈ কিহৰ বিলৈ আমি জানো কি বেদনা অসংখ্যৰ মৃত্যুৰ সেইটো তাৰ ওপৰেদি জীৱনৰ সৰীসৃপ আহিছে বগাই আৰু কি বিলৈ আছে কোনে ক'ব এই এটা সাধু আজিওতো শেষ হোৱা নাই নমস্কাৰ ধন্যবাদ চিকিৎসা ডক্টৰ